যে বোকা পথৰ ৰঞ্জন মৰাণে খবৰ দিছিলে, অফিচত খবৰ দিছিলে আমাৰ ৰেঞ্জ অফিচত, যে সাপটো পথাৰত হল বাই থাকোঁতে সাপটো ওলালে। ওলোৱাৰ পাছত সেই ধৰি কিনে ঘৰত থৈ দিলে, থোৱাৰ পাছত আমাক জনালে, জনাৰ পাছত আমি গৈ পেলাই আনিলোঁ। এতিয়া আনি পেলাই সাপটো আমি ডিগবৈ ৰিজাৰ্ভত মিলাই দিওঁ। পোৱালিটো ওজন 2 কেজি। বোকা পথাৰ ৰঞ্জন মৰাণ ঘৰৰ পৰা আমি 9টা বজিমান সময়ত আনিছোঁ। বোকা পথৰ ৰঞ্জন মৰাণে খবৰ দিছিলে, অফিচত খবৰ দিছিলে আমাৰ ৰেঞ্জ অফিচত, যে সাপটো পথাৰত হল বাই থাকোঁতে সাপটো ওলালে। ওলোৱাৰ পাছত সেই ধৰি কিনে ঘৰত থৈ দিলে, থোৱাৰ পাছত আমাক জনালে, জনাৰ পাছত আমি গৈ পেলাই আনিলোঁ। এতিয়া আনি পেলাই সাপটো আমি ডিগবৈ ৰিজাৰ্ভত মিলাই দিওঁ। পোৱালিটো ওজন 2 কেজি। বোকা পথাৰ ৰঞ্জন মৰাণ ঘৰৰ পৰা আমি 9টা বজিমান সময়ত আনিছোঁ। যে বোকা পথাৰ ৰঞ্জন মৰাণে খবৰ দিছিলে, অফিচত খবৰ দিছিলে আমাৰ ৰেঞ্জ অফিচত, যে সাপটো পথাৰত হল বাই থাকোঁতে সাপটো ওলালে। ওলোৱাৰ পাছত সেই ধৰি কিনে ঘৰত থৈ দিলে, থোৱাৰ পাছত আমাক জনালে, জনাৰ পাছত আমি গৈ পেলাই আনিলোঁ। এতিয়া আনি পেলাই সাপটো আমি ডিগবৈ ৰিজাৰ্ভত মিলাই দিওঁ। পোৱালিটো ওজন 2 কেজি। বোকা পথাৰ ৰঞ্জন মৰাণ ঘৰৰ পৰা আমি 9টা বজিমান সময়ত আনিছোঁ।